মৰাণৰ ডুমদলং চাহ বাগিচাত এটা কণ্টেইনমেণ্ট জ'নত লোকসকলৰ বাবে খাদ্য সামগ্ৰী যোগান ধৰিলে মন্ত্ৰী যোগেন মোহনে। ডুমদলং চাহ বাগিচাত থকা কণ্টেইনমেণ্ট জ'নৰ পৰিস্থিতিৰ বুজ লয় মন্ত্ৰী যোগেন মোহনে। চৰাইদেউ জিলাৰ মাহমৰা বিধানসভা সমষ্টিৰ অন্তৰ্গত ডুমদলং চাহ বাগিচাত থকা এই কণ্টেইনমেণ্ট জ'নত থকা লোকসকলৰ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে তাত থকা লোকসকলৰ বাবে কিছু খাদ্য সামগ্ৰী বিতৰণ কৰে অসম চৰকাৰৰ নৱনিৰ্বাচিত মন্ত্ৰী তথা মাহমৰা বিধানসভা সমষ্টিৰ বিধায়ক যোগেন মোহনে। উল্লেখ্য যে এই জটিল সময়ত আমি প্ৰত্যেকজন নাগৰিকেই এজনে আনজনৰ সহায় হৈ থিয় দি চৰকাৰৰ নীতি নিৰ্দেশনা মানি চলি ক্ষিপ্ৰতাৰে মহামাৰীক পৰাজিত কৰিবলৈ অনুৰোধ জনায় মন্ত্ৰী যোগেন মোহনে।